প্ৰথমতে সকলোকে নমস্কাৰ জনায় আপোনালোকক এই পিবিএছ শিক্ষা চেনেললৈ স্বাগতম জনাইছো। আজি আপোনালোকৰ বাবে কিমান জিকে কোৱেশ্চনৰ আনসার লৈ আহিছো। আশা কৰো আপোনালোকে আজি ভিডিওটো ভাল পাব। আহক চিন্তা সমনষ্টনকে আজি এই ভিডিওটো আৰম্ভ কৰো। আজি প্ৰথম প্ৰশ্নটো হৈছে ভাৰতৰ সকলোতকৈ কম জনসংখ্যা থকা ৰাজ্যখন কোনখন? ইয়াৰ উত্তৰটো হ'ব ছিকিম। ছিকিম ভাৰতৰ আটাইতকৈ কম জনসংখ্যা থকা ৰাজ্য। আজি দুই নম্বৰ প্ৰশ্নটো হৈছে তাজমহল বনাবৰ বাবে কিমান শ্ৰমিক লাগিছিল? ইয়াৰ উত্তৰটো হৈছে 20,000 শ্ৰমিক লাগিছিল। আজি তিনি নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ ভিতৰত সকলোতকৈ দামী চাবোনকণ কিমান টকাৰ হয়? ইয়াৰ উত্তৰটো হৈছে 1,80,000 টকাৰ। আজি চাৰি নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ সকলোতকৈ ধনী ৰাজ্য কোনখন? ইয়াৰ উত্তৰটো হৈছে মহাৰাষ্ট্ৰ। মহাৰাষ্ট্ৰ ভাৰতৰ সকলোতকৈ ধনী ৰাজ্য হয়। আজি পাঁচ নম্বৰ প্ৰশ্নটো হৈছে দ্বিতীয় বিশ্বযুদ্ধত কিমান মানুহৰ মৃত্যু হৈছিল? ইয়াৰ উত্তৰটো হৈছে 70 মিলিয়ন লোকৰ। আজি ছয় নম্বৰ প্ৰশ্নটো হৈছে ঘোঁৰা কিমান বেগত দৌৰিব পাৰে? ইয়াৰ উত্তৰটো হৈছে 40-48 কিলোমিটাৰ প্ৰতি ঘণ্টাত। আজি সাত নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ এজন উৰাজাহাজ চালকৰ অৰ্থাৎ পাইলটৰ দৰমহা কিমান হয়? ইয়াৰ উত্তৰটো হৈছে 2,00,000-8,00,000 টকা। আজি আঠ নম্বৰ প্ৰশ্নটো হৈছে চেছ খেলৰ আৱিষ্কাৰ কোন দেশত কৰা হৈছিল? ইয়াৰ উত্তৰটো হৈছে ভাৰতত। ভাৰতত চেছ খেলৰ আৱিষ্কাৰ কৰা হৈছিল। আজি ন নম্বৰ প্ৰশ্নটো হৈছে কোন দেশত সকলোতকৈ বেছি পুলিচ আছে? ইয়াৰ উত্তৰটো হৈছে আমেৰিকা। আমেৰিকাত সকলোতকৈ বেছি পুলিচ আছে। এতিয়া দহ নম্বৰ অৰ্থাৎ শেষৰ প্ৰশ্নটো হৈছে যেতিয়া এগৰাকী ছোৱালীয়ে কোনোবা এজন ব্যক্তিৰ ওচৰত সেৱা লয় তেতিয়া সেই ব্যক্তিজনে ছোৱালীজনীৰ কি দেখে?
ইয়া উত্তরটো হৈছে ছোৱালীজনীৰ ব্যৱহাৰ ব্যক্তিজনে দেখে। শেষত সকলোকে ধন্যবাদ জনাই আজি আপোনালোকৰ বাবে এইটা প্ৰশ্নটো আগবঢ়ালো। গতিকে ভিডিওটো চাই যদি অলপ ভাল পায় এটা লাইক কৰি দিব আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি চেনেলটো আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ।